তথাকথিত স্বয়ম্ভু নামধাৰী অসমৰ এজন ইউটিউবাৰ। ইউটিউবত মিয়া শব্দ ব্যৱহাৰ কৰি সহজতে ধন ঘটাৰ উপায় হিচাপে বাছি লৈছে এইজনী তথাকথিত ইউটিউবাৰে। টকাৰ বাবে কিমান তললৈ নামিব পাৰে এইজনী ইউটিউবাৰে চাওক। মিয়া দপদপনি অসমত নচলে, মিয়া দপদপনি অসমত নচলে। মিয়া মুছলিমৰ কথা শুনি গাছা পিট পিটে গেছি, মানে কোনো পধ্যায় হেনটো কথা হজম কৰিব পৰা নাই। অকল টকা আৰু হস্তীয়া জনপ্ৰিয়তা লাভৰ কাৰণে নিলাজ হৈ পৰিছে ইউটিউবাৰজনে। যি সময়ত ইউটিউবৰ মাধ্যমেৰে বহু অসমৰ ইউটিউবাৰে ভাল ভাল শিক্ষা দি আছে অসমৰ মানুহক, তেনে সময়তে এনে কিছুমান ইউটিউবাৰে সমাজত বিষবাস্প বিয়পোৱাৰ চেষ্টা কৰি আছে। সাম্প্ৰদায়িক মন্তব্য কৰি সস্তীয়া জনপ্ৰিয়তা আৰু ধন ঘটিব বিচাৰি আছে এইজনী নামধাৰী ইউটিউবাৰে। এইজনী ইউটিউবাৰে অসমত মিয়াৰ দপদপনি চলিব নিদিয়ে। মিয়া মুছলমানৰ কথা শুনিলে এইজনী ইউটিউবাৰে হজম কৰিব পৰা নাই। মিয়া দপদপনি অসমত নচলে, মিয়া দপদপনি অসমত নচলে। মিয়া মুছলিমৰ কথা শুনি গাছা পিট পিটে গেছি, মানে কোনো পধ্যায় হেনটো কথা হজম কৰিব পৰা নাই। মিয়া শব্দ ব্যৱহাৰ কৰি ভাইৰেল হ'ব বিচাৰি আছে এইজনী তথাকথিত নামধাৰী ইউটিউবাৰ। এইজনী ইউটিউবাৰে নিজৰ ইউটিউব চেনেলত এটা সাম্প্ৰদায়িক মন্তব্য কৰি ভিডিঅ' আপলোড কৰিছে আৰু ভিডিঅ'টোত অসমৰ মুছলমানসকলৰ বিৰুদ্ধে বহু কথা কৈছে। কিমান ঠেক মানসিকতা থাকিলে এনে মন্তব্য কৰিব পাৰে এজনী ইউটিউবাৰে, তাকেই প্ৰমাণ কৰিছে এই ইউটিউবাৰ গৰাকীৰ ভিডিঅ'টোত। মিয়া দপদপনি অসমত নচলে, মিয়া দপদপনি অসমত নচলে। মিয়া মুছলিমৰ কথা শুনি গাছা পিট পিটে গেছি, মানে কোনো পধ্যায় হেনটো কথা হজম কৰিব পৰা নাই। ভাবিছিলো মই ভিডিঅ' নবনাওঁ, মই মিয়াকেইটাৰ ওপৰত মই ভিডিঅ' নবনাওঁ, কিন্তু ভাবিলো মই অসমৰ অসমীয়া এজনী ছোৱালী হৈ মই হেনটো কথা কিয় প্ৰত্যুত্তৰ নিদিম। সিহঁতে যিমানখিনি কৈ গ'ল সিহঁতৰ প্ৰত্যুত্তৰ দিম বুলিহে ভিডিঅ'টো বনাইছোঁ, সিয়াই প্ৰত্যুত্তৰ দিবই। মিয়া নহ'লে বোলে অসম নচলে, তেওঁলোকৰ এইটো এটা মুখ্য বাক্য, মুখ্য শ্লোক, তেওঁলোকৰ ডাইলগ, এইটো এটা মুখ্য ডাইলগ। মিয়া নহ'লে বোলে আমাৰ বোলে অসমখনে নচলে, মিয়া নহ'লে বোলে আমাৰ বোলে মানুহে খাব নাপায় মৰব, আমাৰ অসমৰ অসমীয়াই বোলে খাব নাপায় মৰব যদি মিয়া নাথাকে বোলে অসমত। হেনটোৰ মতে মিয়া নহ'লে বোলে খেতি পথাৰত খেতি নহ'ব, বজাৰত বোলে বজাৰত অনা মানুহ ৰাখিব, মুঠতে অসমখনৰ মানুহ বোলে খাব নাপায় বোলে মৰব। মিয়াসকল, অসমখন কি আপোনালোকৰ নেকি? অসমখন কি তহঁতে চলে আছা? আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি ভাষ্য দিলে তাৰপিছত মিয়াসকলে, মিয়া মুছলিমসকলে যিখিনি কথা কৈ আছে সেইখিনি কথা কোনো পধ্যায় গ্ৰহণযোগ্য নহয়। আমাৰ যদি অসমৰ যদি সঁচাকৈ আমি অসমীয়া হয় আমি কোনো পধ্যায় সেইখিনি কথা আমি গ্ৰহণযোগ্য বা গ্ৰহণ কৰিব নোৱাৰোঁ। সিহঁতৰ মতে মানে অসমীয়াই মানে কাম বন নকৰি পেট পেলাই ঘুমে খাই লৈ আছে বোলে। কি তাৰমানে আমাৰ অসমীয়া মানুহে কি খেতি কৰি খাই থকা নাই? আমাৰ অসমীয়া মানুহে কি ব্যৱসায় কৰি চলি থকা নাই, জীৱন নিৰ্বাহ কৰি থকা নাই? মানে মিয়াই আমাক চলাই আছে নেকি? আজি সন্মানীয় মুখ্যমন্ত্ৰীয়ে কোৱা কথা এনেই আমাৰ প্ৰতিজন অসমীয়াই গ্ৰহণ কৰাটো উচিত। আপোনালোকক সুধিছো, পাহৰি গ'ল নেকি? মই আপোনালোকক সুধিছো, পাহৰি গ'ল নেকি সেই ইতিহাসত পঢ়া ইষ্ট ইণ্ডিয়া কোম্পানী স্থাপন কৰিম বুলি কিদৰে ইংৰাজসকল আহি আমাৰ ভাৰতত মানে ৰাজত্ব চলাই আছিল? পাহৰি গৈছে নেকি? পাহৰি নাযাব। ঠিক তেনেদৰে তেওঁলোকেও ব্যৱহাৰ কৰিম বুলি মিয়াসকলেও ঠিক কৈ আছে যে তেওঁলোকে নহ'লে বোলে অসম নচলে। এইখিনি কথা আপোনালোকে কোনটো ফালৰ পৰা গ্ৰহণযোগ্য বুলি কয় কওক অসমীয়া, আজি আজি কমেণ্ট কৰক, কিমান বেয়াকৈ কমেণ্ট কৰিব। একেবাৰে ধন্যবাদ মুখ্যমন্ত্ৰী ছাৰ, আপোনালোক ডক্টৰ